ছাগলী কষ্টিংৰ বিষয়ে কৈ আছো আপোনাক কোনো ভিডিঅতে আজি বেলেগতো দেখা নাই যে কোনবাই কিমান টকা এই ছাগলীজনী কিমান টকা কষ্টিং কৰিছে একচুৱেল সেইটো নকয় এইটো মই আহাবাৰ 70 কৰি দিলে আৰু এইটোত আপোনাৰ যদি মই কষ্টিং বুলি কওঁ কিমান মান পৰিছে 4 মান্থ মানলৈকে তো খৰচ নাই বুলিয়ে ক'ব পাৰি এনে মাকৰ গাখীৰ চাখীৰ খাই থাকে তাৰ পিছত ধৰক 3 টকা মানৰ পৰা 2-3 টকাৰ পৰা আৰম্ভ হ'ব হৈ এতিয়া ই কি ইমান খায় এতিয়া ই 400 গ্ৰাম দানা খায় 30 মাহত 15000 টকাৰ এই ছাগলী 15000 টকা ৰেডি হৈ যাব ৰেডি আদা আনা আয়া কানত ধৰলে ছাগলী এই ছাগলী একো কৰিব নোৱাৰে এই নহয় কোনেও নোৱাৰে এয়া বিটেল পুহিব নকওঁ বিটেলো পুহিব পাৰে বিটেলৰ লগত কিন্তু এই বহুতে যে কয় দেশী ছাগলী আৰু এই বিটেল মতা আনি এইটো মিছা কথা এইবিলাক ভাল নহয় গুৱাহাটী মহানগৰৰ 3rd ফ্ল'ৰত এখন ছাগলীৰ ফাৰ্ম আছে এইখন ফাৰ্ম কামাখ্যা গেটৰ ওচৰত মালিগাঁৱৰ পৰা আহিলে আপুনি কামাখ্যাৰ ফালে যেতিয়া আহে কামাখ্যাৰ পৰা ৰাইট সাইডে আপোনালোকে সোমাই আহিব লাগিব মই গোটেই লোকেশ্যন দি দিম তেখেতৰ যোগাযোগৰ নাম্বাৰটো ভিডিঅ'তে দি দিছো আজি আপোনালোকক দেখাবলৈ আহি পাই সঁচাকৈ ভাল লাগিছে যে মানে বহুতে কৈ থাকে তেখেতৰ ওচৰত জেগা নাই বা পইচা নাই কৈ থাকে কিন্তু এই কনচেপ্টটো যেতিয়া আৰম্ভ কৰিছে ইয়াত জেগাৰ কথা একেবাৰে নাই হয় পইচাৰ কথা মই কৈ থওঁ তেখেতে প্ৰথম 5টা ছাগলী লৈ আৰম্ভ কৰিছিলে তাৰ পৰা আজি ডেটত হৈ আছে 30+ ছাগলী আছে প্লাছ অলৰেডি 5 বছৰ হ'ল তেখেতৰ কৰি থকা তেওঁ এতিয়ালৈকে 50টা মানহে ছাগলী বিকিছে এনেকুৱা নহয় যে 5 বছৰত 500 ছাগলী বিকিছে 50টা ছাগলীয়ে বিকিছে একচুৱেল ফাৰ্মাৰ এজনৰ ওচৰত আহিছো আৰু তেওঁ অভিজ্ঞতাখিনি আজি ল'বলৈ আহিছো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বলগীয়া ভিডিঅ'টো আৰম্ভ কৰক মোৰ লগত আছে এইফালে ফাৰ্মৰ গৰাকী অনুপ কুমাৰ দাসদা আপোনাক স্বাগতম জনাইছো আৰু আপোনাক দেখাই দিছো পুৰা চটৰ ওপৰত এফালে দেখিছে চট এফালে ইয়া গোটেই মহানগৰ এফালে আছে ছাগলীৰ ওপৰত আৰু দাদা কিমান বছৰ পৰা কৰি আছে 2018 পৰা আৰম্ভ কৰিছে কিমানটা ছাগলী আৰম্ভ কৰিছিল আপুনি 5টা ছাগলী আৰম্ভ কৰি তাৰ পিছত পৰিক্ৰমা আজি 5 বছৰত এই পৰিক্ৰমা কিমান ছাগলী এতিয়ালৈকে বিকিলে যদি পিওৰ বিটেলটো মই 30 বিক্ৰী কৰিলো আৰু বাকি ক্ৰস কৰিছিল কি 20টা মান পাহৰি বহুত সৰু বিক্ৰী কৰি থাকো মানে 50টা মানে এভাৰেজ ধৰিব পাৰো 5 বছৰৰ পৰা 50টা ছাগলী বিক্ৰী কৰিছে বহুতে এনেকুৱা ছাগলী দেখিলে কয় কি বাহিৰৰ ছাগলী আনি ট্ৰেডিং কৰিছে নাই আপুনি নিজে আৰম্ভ কৰা ছাগলী একদম ইয়া দেখিছে প্ৰথমতে আনিছো বাহিৰৰ পৰা এইকেইটা প্ৰথম আপুনি 5টা আনিছিল তাৰ পৰা এইখিনিয়ে এনেকুৱা এইবিলাক গাভিন হৈ আছে এইবিলাক পোৱালি দিব আৰু 2 দিন মান পিছত এতিয়া আপুনি ইয়াত বিচাৰিলে কোনবা নিবই পাৰিব নেকি পাই নে ছাগলী থাকিলে দিও আৰু বা কৈ দিও যে আপুনি এনেকে ফোন কৰি থাকব মাজে মাজে যেতিয়া হয় আপুনি লৈ যাব ভিডিঅ'তে দাদা যোগাযোগৰ নাম্বাৰতে দিছো আপোনালোকে চাই লৈ দাদাৰ লগত যোগাযোগ কৰি ল'ব আৰু ছাগলী পালনৰ বিষয়ে সবিশেষ আপোনালোকে জানিব পাৰিব যেহেতু গুৱাহাটী টাউনত গাঁৱত কৰাটো বেলেগ কনচেপ্ট এটা টাউনত চটৰ ওপৰত কৰাটো বেলেগ এটা কনচেপ্ট আজি এই কনচেপ্টটো দেখাবলৈ পাই সঁচাকৈ ভাল লাগিছে আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই আপোনালোকে ভাল পায় এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব আৰু ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰিব দাদা এই কিমান মান এৰিয়াত আপুনি কৰিছে আৰু কিমান মান ছাগলী ৰাখিছে 800 900 মান হ'ব পাৰে মানে গোটেই এই ওপৰৰ এৰিয়াটো নে আপোনাৰ না অকল ছাগলী ঘূৰি ফুৰা জাগাখিনি মানে গৰালটো 1000 ধৰক আৰু 1000ৰ অলপ কম এই এৰিয়াটো আপোনাৰ এইখিনি আৰু গৰাল চাল ধৰি কিনি সব মিলি 1000 স্কয়াৰ ফুটত এতিয়া আপোনাৰ ছাগলী কিমান আছে দাদা এতিয়া ছাগলী বাচ্চাই 32 মান আছে নেকি 32 আছে বেছিকে আছিল বিক্ৰী হৈ গ'ল কিছুমান এটা কি ব্রিড বুলি ক'লে কি ব্রিড বুলি ক'লে বিটেল আছে সব খালি এই বাৰবাৰী ছাগলী কেইটামান আছে 3-4টা মান মানে পোৱালিও দিছে মানে এইটো মানে নতুন ক্যান্সাৰ মানে 1 বছৰ মান হ'ল আৰু এতিয়া এনেকুৱা কি বস্তু চাওঁ এতিয়া মানে সেকেন্ড জেনাৰেশনটো আছে এটা সেকেন্ড জেনাৰেশন এতিয়া থাৰ্ডও আছে এটা দুটা থাৰ্ডও হৈছে দেখাব পাৰো মই এতিয়া আপোনাৰ এটো এটা মই দেখিছিলো খুব ধুনীয়া এটা ছাগলী আপুনি কৈছিলে যে 8 মাহীয়া ছাগলীটো কোনটো আছে মটাটো এইটো 8 মাহত এইটো ইমান 8 পৰা 9 মাহ হ'ব পাৰে এইখিনি ক্যালেন্ডাৰত চালে মানে দাঁত অহাই নাই ওকে এইটো 10 মান্থ এইটো 10 মাহীয়া ছাগলী এইটা এটা ওয়েট কিমান হ'ব 10 মাহ কিটা এইবিলাক তো এইটো 45 প্লাস হ'ব 10 মাহত এইটো বিটেল বিটেল ভাল টপ কোৱালিটিৰ বিটেল কান বুলে ধুনিয়া হয় না তা এক মই ৰাখিম ইয়া আপুনি নিজৰ বিডাৰ কাৰণে আৰু এইটো কোৱালিটি দেখিছো এইটো আপোনাৰ ওচৰে কোৱালিটি এইটো কোৱালিটি কিমান মাহ এইটো 5 মাহ 5 মাহত এইবিলাক 7.5 মাহ 8 মাহ বয়স এইবিলাক মাই ইমান ধুনিয়া না আৰু এই পোৱালি এটা চাওঁ 20 দিন আৰু বাৰবাৰী পোৱালি আছে 20 দিনীয়া পোৱালি চাওঁ 25 ডেজৰ পৰা এই 18 ডেজ মানৰ ভিতৰত আছে এইবিলাক ওকে তেনেকুৱা পোৱালি ন আৰু আপুনি পোৱালি বিলাক কমপ্লিটলি সেপাৰেট ৰাখে এতিয়া আপোনাৰ 5টা পোৱালি আছে মানে 5টা আছে পোৱালি ওকে এই বগা পোৱালিটো কি এইটো কিমান এইবিলাক এইটো 20 দিন ৰবা মই কৈছো কোন তাৰিখ এই 25 তাৰিখে জন্ম হৈছিল 25 তাৰিখে জন্ম আৰু আজি হৈ গ'ল এইকেটা 17 তাৰিখ 7 তাৰিখ আজি 7 তাৰিখ আৰু এইটো চাগে এইটো বাৰবাৰী পোৱালি এইকেটা তো সৰু জাতৰ তো ইহঁতে 20 তাৰিখে পোৱালি জন্ম হৈছে আৰু এইফালে এটা আছে এইটো ব্ৰিডাৰ নাই মাইকি গাভিনী মাইকি ওকে আৰু সেইফালে এজনী গাভিনী পোৱালি আছে এই বান্ধি কিয় থৈছে
ইহঁতে মাৰামাৰি কৰে মানে ফাইটিং কৰে হ'বলৈ হৈছে চাগে বেছি দিন নাই আৰু 20-25 দিন মান আছে পোৱালি দি দিব আৰু এইফালে আছে আপোনাৰ ছাগলী এইফালে আপুনি ইয়াত ভৰাই থৈছে ইয়াত কিমান আছে তো মানে অলপ বেছি হেভি মানে দুবাৰ মান বাচ্চা দিয়া ছাগলী বিলাক আছে আৰু বাৰবাৰী মেলটো আছে ব্ৰিডাৰটো আছে তাতে ব্ৰিডাৰটো আপুনি একদম কেজত ৰাখো যেতিয়া খানা দিওঁ তেতিয়া বাহিৰত ওলাই দিওঁ আৰু বাকী দানাটো তাতে খায় মানে সি মাইকী ছাগলীবোৰে ডিষ্টাৰ্ব কৰে তো আৰু তাৰ জোৰটো বহুত বেছি মোটামুটি এতিয়া 85ৰ ওপৰত 90 কেজি মান হ'ব এই 90 কেজি হ'ব এইটো 90 নহলে 85 হ'ব সেইটো কিমান দিন হ'ল এইটো 3 বছৰ হৈছে 3 বছৰ জাস্ট নিউ আড্ডাত বুলি যে কয় নিউ মানে নতুন এতিয়া কথা এটা কওঁ আপোনাৰ এইখন ছটৰ ওপৰত একেবাৰে গৰম সিজন খুব বেছি গৰম আপুনি টিং দিছে কিন্তু ইমান গৰম নহয় কিয় নহয় টিংটো গৰম নহয় মানে গৰমৰ দিন হয় হ'লে মানে হাৱা আহি থাকে নহয় কিন্তু মই ফেন চেন একো নিদিওঁ ছাগলী গৰম পুৰা সহ্য কৰিব পাৰে ঠাণ্ডাত অলপ প্ৰব্লেম হয় আৰু ত্ৰিপল ঢাকি দিব লাগে এতিয়া আপোনাৰ বনোৱাৰ প্ৰচেছটো কওকচোন গঁৰালটো আপুনি কেনেকৈ বনাইছে তলত মই যিহেতু আমি ছটৰ ওপৰত আছো আপোনালোক দেখাই লওঁ যে এখন হ'ল ছট এখন আৰু ছটৰ ওপৰত আপুনি কেনেকৈ বনাইছে এবাৰ বস্তু ছটৰ ওপৰত ইটোতো মই এনেই ডাইৰেক্ট পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন ঘৰ যেতিয়া ছাগলী বেছি হ'ল মোৰ তেতিয়াতো উপায় নাই তেতিয়া চাং ঘৰ বনাই দিলোঁ তলৰ চাংবিলাক ফল্লিং মানে আপুনি টানি দি আপুনি তাতে চাফা কৰিব পাৰে এইটো মই দেখাই দিওঁ এটা জাষ্ট এনেকুৱাকে এইটো এটা দেখাই দিবা মানে ছাগলী আছেতো এইয়া তলে চাগে থাকে ন ছাগলী এইখন টানি দিব পাৰি এইখন এনেকে টানি দিব পাৰি টানি দিলে খালী হৈ গ'ল চাফা কৰিব পাৰি আৰু ভিতৰতে এনেকুৱা আমাৰ যেনেকে বিচনাৰ বস্তুবিলাক দাঙিব পাৰি সেনেকুৱা ডাঙা আছে আপুনি দাঙি সাৰি দিলে আৰু ইখনো ফল্ডিং ইখনো দাঙি দিলে ভিতৰবিলাক চাফা কৰি পানী মাৰি দিলে পাইপ আছে পাইপেদি পানীবিলাক মানে এতিয়া আপুনি কিমান দিনৰ মূৰত চাফা কৰিবলগীয়া হয় বৰষুণৰ দিনত দুদিনৰ মূৰে মূৰে কৰোঁ আৰু তলটো আৰু এতিয়া এনেকুৱা এতিয়া ড্ৰাই চিজন তো 3-4 দিনৰ মূৰত কৰি কিন্তু ঘৰটো ডেইলি কৰা যায় ঘৰটো ডেইলি কৰা যায় 3-4 দিনৰ হ'ব ন এইখিনি এনেকৈ থাকিলে এইটো গেছ হয় বুলি কয় যে বহুত তল চাফা নকৰিলে নহয় গেছ নহয় হাইট হ'ব লাগিব আপুনি যদি একদম মাটিৰ পৰা অলপমান অখত থাকে তেতিয়া গেছ এমনিয়া হ'ব আৰু হাৱাদাৰ হৈ থাকিলেতো নহয়তো একো নহয় একো মোৰ তাততো ইমান গন্ধ পোৱা নাই গন্ধ কিছুমানৰ পুৰা গন্ধ ডেম হৈ থাকে ডেম হ'লে বেয়া এইটো ঘৰত অলপ হয়তো গন্ধ ইটো যিহেতুকে পুৰা আমাৰ এই ঘৰটো ভিতৰত চাওক চবতে হেৰি ন এনেকুৱা এইটো খাহী চাওক এইটো খাহী 9 মান্থ 60 কেজি বডি ৱেট হৈছে এতিয়া 60 কেজি বডি 19 মাহত ন এইটো বিটেল হোৱাইট বিটেল দাঁত 4টা মাত্ৰ এই চাওক 1 2 3 19 মাহত 8 দাঁতলৈকে 100+ হৈ যাব অহা বছৰ এনেকুৱা দিনত মোটামুটি 85-90 হ'ব ভালকে খোৱালে মানে আপুনি এতিয়া ছাগলীবিলাক বিকে কেতিয়া এইবিলাক যেতিয়া 70 খাহীবিলাক 70 এবভ 70 হ'লে বিক্ৰী কৰিব মানে আপোনাৰ কি কেনেকুৱা ঈদত কিছুমান মানুহ আছে সিহঁতে মানে এইবিলাক হেৰি কৰে এইটো ধৰক ঈদত কিছুমান মানুহ বিয়াটো বিচাৰে হয় আৰু এইবিলাকৰ মাংস বেছি পৰে তাৰমানে আপুনি যদি 100 কেজি হয় ছাগলীটো আপুনি ধৰক 65-70% মিট পৰব মিট মানে তাতে আপোনাৰ লিভাৰ চিভাৰো থাকিব এই কোনোবাটো 65% পৰে কোনোবাটো 70 পৰে গতিকে সেনেকুৱা কথা কিন্তু মানুহৰ আৰু এইবিলাক এইটো দেখিলে কিমান ধুনীয়া পুৰা একদম গোল মটৰ লাগে এইটো হেৰি বাৰবাৰী আৰু সেইটো আপোনাৰ ভিতৰটো তাৰ ওচৰত যাব পাৰি নে তাৰ ওচৰত যাব পাৰি কিন্তু বাহিৰত আনলে উৎপাত কৰে এনে যাব পাৰিব উঠি যাওঁ আদা এইটো আপোনাৰ 3 বছৰ হৈছে ন ইয়াৰ পুৰা 3 বছৰ ন এই পুৰা এগ্ৰেছিভ হয় ইয়াক এতিয়া কিমান দিনলৈকে আপুনি ৰাখিব ইয়াক মই আৰু 1-1.5 বছৰ ৰাখিম তাৰপিছত ইয়াক মই ট্ৰান্সলেশ্যন কৰি দিম তাৰপিছত সি ৰেডি হৈ যাব সেইটো হৈ যাব এতিয়া আপুনি প্ৰথম মাইকী যেতিয়া লৈ আৰম্ভ কৰিছিলে কিমানজনী আছিলে আপোনাৰ মাইকী 4জনীৰ পৰা আজি মানে হৈছে আৰু বহুত 30 মান হৈছে আৰু বাৰবাৰী কেইটা বেলেগ এইকেইটা পিছত আনিছে এবাৰ পোৱালি দিলে পোৱালি কেইটা বিক্ৰী কৰিলো আৰু এতিয়া পোৱালি এতিয়া হেৰি আপুনি এতিয়ালৈকে এই 5 বছৰ এই ছটৰ ওপৰত কৰি কিমান মান ছাগলী এতিয়ালৈকে বিক্ৰী কৰিলে বিটেল মই 30টা মান বিক্ৰী কৰিছো বিটেল 30টা মান 5 বছৰ পোৱালি আৰু তাৰ লগত আৰু ডাঙৰ অলপ মেচিঅৰটো আছে কেইটামান আৰু প্ৰথমতে ক্ৰছ আছিল এই ক্ৰছৰ এটা মই দেখাই দিওঁ প্ৰথম ছাগলী সেই দি আৰম্ভ কৰিছিলো আজা এজনী সোমাই আছে তলত এইটো বয়স বেছি হোৱা নাই এইটো ৰাখছো আৰু মই মৰমতে মানে ক্ৰছৰ
এইটো ক্ৰছ ন ক্ৰছৰ একটো তিনিটা পোৱালি দিয়ে তিনিটা দিয়ে জানো এই পোৱালি দিবই আৰু মানে এতিয়া পোৱালি দিব যদি এনেকে গোটেইখিনি লগত একেলগে ৰাখিলে দিগদাৰ নহয় দিগদাৰ হয় এই যদি সিহঁতৰ মাজত বুজাবুজি থাকে দিগদাৰ নহয় ইহঁতৰ এতিয়া একেলগে থাকি বুজাবুজি হৈছে সিহঁতে ফাইটিং নকৰে এতিয়া ইয়াতে আপুনি এইখিনি গোটেইখিনি মাইকী অকল বিটাৰ দুটা বান্ধি মতা এইটো থাকে বাকী সেইখিনি ছাগলী তাত ভৰাই এইফালে সেইবিলাক অলপ মানে তাতে থাকে কম বয়সীয়া আৰু দুটামান থাকে আৰু পোৱালিবিলাক তাতে থাকে মাজত থাকে জাগাৰ অভাৱ এইবিলাক ইয়াৰ পৰা নিম ডাঙৰ ফাৰ্ম এটা বনাই আছো তাতে লৈ যাম আৰু কেইদিনমান পিছত প্ৰথমতে এই 5 বছৰত যি অভিজ্ঞতা পালে তাৰ পৰা এতিয়া এক্সপিৰিয়েঞ্চ খিনি লৈ দাদা নতুনকে কিমান বিঘাত আৰম্ভ কৰিছে আপুনি ফাৰ্মিং 4 বিঘা অলপ কম হ'ব 4 বিঘাত তেওঁ ডাঙৰকে ছাগলী ফাৰ্ম আৰম্ভ কৰিছে লগতে মানে গাহৰি ফাৰ্মো কৰিব কিন্তু ছাগলী তেতিয়া মানে ছাগলী ঘৰ হৈ গ'ল নেপিয়াৰ হৈ গ'ল গাহৰিৰ ঘৰটো মই এতিয়া আৰম্ভ কৰিম দিৱালীত খুটা ফুটিব চ' প্ৰথম তেওঁ অভিজ্ঞতা ল'লে আৰু অভিজ্ঞতা এনেকুৱা নহয় যে অকল অভিজ্ঞতা ল'লে হেৰি নহয় তাৰ পৰা চেলো কৰিলে আপুনি চেলো কৰিলো 30টা যদি আপুনি বিটেল চেলছ কৰিলে বাকি লোকেল ক্ৰছ বিড কৰিছো মোৰ মনত নাই 20-22টা মানে মই 50টা বুলি ধৰো আৰু 50টা মান ছাগলী তেখেতে বিক্ৰী কৰি অভিজ্ঞতা পালে লাভালাভ বুলি ক'লে এতিয়া কি বুলি ক'ব লাগিব লাভালাভ কেনেকুৱা আপুনি লাভালাভ বুলি ক'লে ধৰক এতিয়া এইটো ছাগলী যিকেইটা ইয়াতে মোৰ এই বস্তু ফাৰ্মটো যদি মই এতিয়া য'ত কৰিম তাতে যদি কৰিলে মোৰতো ভালেখিনি লাভ হ'ল হয় এতিয়া ইয়াত মোৰ সিমান লাভালাভ কম হৈছে কিয়নো মোৰ চব কিনা ঘাঁহটোও কিনা আছিল এতিয়া মই ঘাঁহটো সেইকাৰণে নিজৰ কৰি ল'লো গতিকে কষ্টিং এতিয়া মোৰ ডাঙৰ ছাগলীবোৰে 20 টকা 22 টকা কষ্টিং আহি যায় ডাঙৰ বিলাকৰ আৰু তাতে হ'লে বিডাৰটোৰো সেনেকুৱাই হ'ব বিডাৰটোৰ অলপ বেছি হ'ব কিন্তু দানাটোহে বেছি খায় বাকী এইবিলাক বস্তু ইমানেই নাখায় মানে এনেই ঘূৰি থাকে মানে এভাৰেজ এনেকুৱা 20-22 টকাতে হৈ যায় ডাঙৰবিলাক আৰু সৰুবিলাকত ধৰক আৰু অলপ মিডিয়াম ৰেঞ্জৰ 15-10 আৰু পোৱালিবিলাক বিক্ৰী কৰালৈকে 7 টকা 8 টকা 10 টকাই ধৰক গুৱাহাটীত 10 টকা ধৰক এইখিনি খৰচ হয় এতিয়া এই আপুনি এইটো যিটো প্লেনিং কৰিছে এইটো এতিয়া নেক্সট বাৰ যেতিয়া উলিয়াব এতিয়া আপুনি ইয়াৰ অলপ কষ্টিংটো ইয়াক এতিয়া নৰ্মেলি 20 টকাতে যাই আছে যেতিয়া মানে বিক্ৰী কৰাৰ আগে আগে ধৰক 30-35 ৰুপিছলৈকে যাব পাৰে ভিটামিন চিটামিন দিব লাগিব ইয়াৰ দামটো বেলেগ হৈ যায় মিট পাৰপাছত বিক্ৰী নহয় এইটো কুৰবানী হ'লে মিট পাৰপাছত বিক্ৰী নহয় এইটো কিমান মান তেতিয়া পায় কুৰবানীত আপুনি এতিয়ালৈকে কিমান পাইছে না হাইয়েষ্ট মই 40,000 ৰুপিছ পাইছিলোঁ অলপ কমতে দিলোঁ নিয়ম মতে তেওঁ লৈ ছেটিছফাই বহুত ধুনীয়া লৈছে তেওঁ মোক কৈছে মোৰ চিনাকি আছে সেইকাৰণে মই দামটো বেছি নকলোঁ অহাবাৰ ইয়াক বিক্ৰী কৰিম বুকিং আছে এইবিলাক বুকিং আছে নেকি এইটো কিমান মান এক্সপেক্ট কৰিছে এইটো মই আহাবাৰ 70 কৰি দিলে তেওঁক মই 45 খুজিম বেলেগ হ'লে বেলেগক খুজিম পুৰণাটো তেওঁ দি দিব আৰু এইটোত আপোনাৰ যদি মই কষ্টিং বুলি কওঁ কিমান মান পৰিছে কষ্টিং মই আপোনাক ক'লো নহয় পোৱালি মোৰ নিজৰ আপোনাৰ 10 মান্থলৈকে 10 মান্থলৈকে মানে 4 মান্থ মানলৈকেতো খৰচ নাই বুলিয়ে ক'ব পাৰি মাকৰ গাখীৰ চাখীৰ খায়ে থাকে তাৰপিছত ধৰক 3 টকা মানৰ পৰা 2-3 টকাৰ পৰা আৰম্ভ হ'ব হৈ এতিয়া 10 টকা সেনেকৈ আৰু এতিয়া ধৰক এতিয়া ই কিমান খায় এতিয়া ই 400 গ্ৰাম দানা খায় 400 গ্ৰাম দানা খায় আৰু বাকী 10 টকা 12 টকাৰ এইবিলাক এই কেঁচা ঘাঁহ চাহ খায় এইবিলাক চাইলে যে 400 গ্ৰামৰ দাম ধৰক 10 টকাই ধৰকচোন 20 টকা 22 টকা এইটো কেতিয়া 10 মাহ মানৰ পৰা 20 টকা মান খাবলৈ 10 মানৰ 13 কৈ আছো 13 মাহ মানৰ পৰা 13-14 মাহ মানৰ পৰা এই মানে 15-16 টকা মানকে খাই থাকে তাতকে আগত 12 টকা 11 টকা এনেকুৱা হিচাপত খায় আৰু এই যেনেকৈ সেইকেইটাই খাই আছে এতিয়া 10-12 টকা এনেকুৱা দুইটাত হোৱাৰ লগে লগে তাৰমানে 15 প্লাছ হৈ যায় এতিয়া 4 জাতত এতিয়া ই পুৰা খাব তাৰপিছত আৰু 6 জাতলৈকে খাব তাৰপিছত যদি আপুনি ৰাখে তাৰ খানাটো অলপ কমি যাব ফেট চাই গ'লে আৰু খাওয়াত কমি যাব অন এভাৰেজ যদি কম হয় 12 টকাৰ পৰা 15 টকা ডেইলি ধৰিব পাৰে সৰুৰ পৰা যদি ক্যালকুলেশন 12 টকা 15 টকাই ধৰক 15 টকা 450 rupees পাৰ মান্থ আপুনি ধৰক 30 মাহ ধৰকচোন 30 মাহে ধৰক এতিয়াতো 30 মাহ হোৱা নাই 500 টকাকে ধৰিলো 30 মাহত আমাৰ কিমান হ'ল 5-15,000 গতিকে আপুনি 30,000ত বিকিলেও লছ 30 মাহত 15,000 টকাৰ এই ছাগলী 15,000 ৰেডি হৈ যাব এইটো মোৰ গুৱাহাটীৰ হিচাপ ফাৰ্মত যিটো হিচাপ নাই ফাৰ্মততো আপোনাৰ কম হৈ যাব আপোনাৰ ঘাঁহটো ফ্ৰী হৈ যাব আপোনাৰ আধা হৈ যাব
একচুৱেলি মই আজি এই ভিডিঅ'টোত মই স্পেচিয়েল এইটোৱে পাইছোঁ, মই আজি ছাগলী কষ্টিঙৰ বিষয়ে কৈ আছোঁ। আপোনালোক কোনো ভিডিঅ'তে আজি বেলেগতো দেখা নাই যে কোনোবাই কিমান টকা, এই ছাগলীজনী কিমান টকা কষ্টিং কৰিছে একচুৱেল সেইটো নকয়, নাই কোৱা নাই বা ময়ো সোধা নাছিলোঁ। আজি দাদাক যিহেতু গুৱাহাটীত কৰি আছে, দাদাই এই চটৰ ওপৰত কৰি আছে, সেইকাৰণে আমি সুধিলোঁ, এই পৰা হেৰি কৰিছে, সেইকাৰণে সুধিলোঁ, দাদাই এক্সেক্টলি কৈ দিব পাৰিছে যে কিমান খায় কিমান কথা। এই ছাগলীজনী মানে 15,000 টকামান দানা খায় আৰু বিকিলে 30,000 35,000 40,000 যি পায় সেইটো বাকী নিজৰ কথা, মাৰ্কেট ৱাইজ কথা। সুন্দৰতাৰ কথা আছে মানে দেখিবলৈ ধুনীয়া, এইটো ছাগলীজনী কি ধুনীয়া ছাগলী। তেওঁলোকে সুন্দৰতাটো বেছি। এইটো হাইট কিমান হ'ব আপুনি, আপোনাৰ হাইট যদি কওঁ এইটোতো 4 ফুট পাৰ হৈ গ'ল, এই ওপৰটো যদি ইয়ালৈকে চাওঁ এইটো চালে তো মোৰ বুকত কিমান এটা আন্দাজ কৰা আৰু ইয়ালৈকে আপোনাৰ 3 ফুট 38 মান হ'ব, 38 মান হৈ যাব ন। এইটো 42 মান হ'ব যে বিক্ৰী কৰালৈকে, তাপটো ডাঙৰ হয়তো। কিন্তু বিটেলৰ পোৱালিবিলাক 10 মাহ মানলৈকে সিমান মানে গ্ৰোথ নহয়, মানে গ্ৰোথ হয় মানে ভাল লগা নহয়। আপোনাৰ মানে 12-13 মাহ মানৰ পৰা সি এটা বেলেগ ৰূপ লয়, ধুনীয়া। আৰু যিমানে বয়স হৈ যায় থাকে সিমানে ধুনীয়া হৈ যায় থাকে। বাহিৰত আহি কথা পাতো। এতিয়া আপুনি খোৱাৰ ক্ষেত্ৰত দানাৰ কথা যদি মই কওঁ, কি দিয়ে দানা? দানা মাকৈ মাকৈ দিওঁ আৰু খাহীবিলাকক মাকৈৰ লগত গুম দিওঁ। মানে সেই আৰু গুমে মাকৈ মিক্স কৰি 400 গ্ৰাম ডাঙৰ বিলাকক। এইটো চাইলেজ, চাইলেজ আৰু খেৰ আছে, চাইলেজ আছে, গুড়ৰ পানী আছে, খলিও আছে, মাষ্টাৰ্ড কেক, সেই আৰু অলপ চাপৰ মানে এই গোটেই ছাগলীখিনিক মই চাপৰ 2 কেজি খুৱাওঁ মাত্ৰ। 1 কেজি মানে 50 গ্ৰামকে এটা হিচাপ কৰোঁ, তাৰমানে 1 কেজি চাপৰ, 800 গ্ৰাম মান মাষ্টাৰ্ড কেক, খেৰ আছে, খেৰটো আৰু কি আৰু ওজন কৰিম। আৰু চাইলেজ আপোনাৰ 16 কেজি মান দিম। আৰু যেতিয়া ঘাঁহ আহে মোৰ ফাৰ্মৰ পৰা, তেতিয়া ঘাঁহ পুৰা জবৰদস্ত দিওঁ, যিমান খাই থাকোঁ। এতিয়া দিনটোত যদি চাওঁ এইখিনি মিলাই আপোনাৰ এই খাই এনেকে ধুনীয়াকে থাকে। আৰু বেছি খানাও দিব, বেছি খানা দিলে সিহঁতৰ পেটৰ প্ৰব্লেম হয়, কিবা হয়, লিমিটেড এটা, যাতে মানে ইহঁতে খাওঁকে থাকে, মানে সিহঁতৰ মানে। আৰু ছাগলী কি গোটেইখিনি ফুৰ্তি, মই দেখিছোঁ চব পুৰা এক্টিভ হৈ আছে। এটা ছাগলী দেখা নাই ক'ৰবাত যে একদম চিকচিকিয়া হৈ আছে, হেৰি হৈ আছে ক'ৰবাত, এটা চব কি ধুনীয়া হৈ আছে, চাইন মানে বঢ়িয়া হৈ আছে। দাঁত আহাই নাই, হিটত আছে, মই মেটিং কৰাই নাই। পানীটো কনষ্টেণ্ট দি থয়, পানীত কি থাকে? পানীত এই কেতিয়াবা পটাছ দিওঁ অলপ চলপ, আৰু ইহঁতে খাই লেতেৰা কৰে পানীবিলাক, বাকী একো নিদিওঁ, পানী এনেকে থাকে। খেৰ খাই যে, খেৰ খাই কেনে ইহঁতে পানী বেছিকে খায়। পানী ছাগলী খালে তাৰ হেল্থ ভাল হয়। পানী কম খালে ছাগলীৰ হেল্থ। এতিয়া মানে ৰাতিপুৱা 8টা বজাত সিহঁতক দানা দিওঁ, চবকে দানা দিয়াৰ পিছত যিবিলাক অলপ সৰু ছাগলী আৰু যিবিলাক অলপ ফাইটিং কৰে, সেইবিলাকক তাৰমানে 10টাৰ পৰা 12টালৈকে সিহঁতক এই ঘাঁহজাতীয় খাদ্যটো খাবলৈ দিওঁ। তাৰপিছত ডাঙৰবিলাকক বা মানে 12টাৰ পিছত এৰি দিওঁ, 12টাৰ পিছত উলিয়াই দি তাৰপিছত 2টা-2:30 মানত পুৰা চাফা হৈ থাকে কমপ্লিট। তাৰপিছত পানী চানী খুৱাই মেলটো বান্ধি থওঁ, বাকীবিলাকে নিজে ঘৰত সোমাই থাকে। আৰু নেক্সট দিনা মৰ্ণিং ৰাতিপুৱা মানে বিশেষ কাম নাই, 2-2.5 ঘণ্টা ইহঁতৰ লগত টাইম দিম, বেলেগ আৰু নাই এইখিনিয়ে। এতিয়া মই ডাঙৰবিলাকক এৰি দিম, চাবচোন পুৰা চব আহি যাব, তাপটো বাঢ়ি যাব। আজা বাপৰে, এইয়া এতিয়া ইহঁতে খাব। এতিয়া আৰু মতাটো লৈ আহি আছো, চাবচোন মতাটো লৈ আহি আছো। ই পুৰা এগ্ৰেছিভ ন আপোনাৰ? এই আহিব ৰ'ব, মই লৈ যাই আছো। ইয়াক নিয়া টেকনিকটো বেলেগ, মানে বেলেগ টেকনিকত দিব লাগিব, নহ'লে ই খুন্দিয়াব চব। খুন্দিয়া মোকে হেৰি কৰে, এই বুজি নাপায়। এই কাণত ধৰলে ই পুৰা কাবু, কাণত ধৰলে এই ছাগলী একো কৰিব নোৱাৰে। এই নহয়, কোনেও নোৱাৰে। ইয়াক বলাবলে বাপৰে, মানে মেইনলি ফিডটো যদি কন্ট্ৰোল ফিড কৰিব লাগিব ন, কন্ট্ৰোল কৰিব লাগিব ফিডটো, পুৰা এক্সেস ফিডো নহয়, হিচাপৰ খানা। ওকে, তাক বান্ধি দিছে ন এতিয়া? ইয়াক এনেকে বান্ধি নহ'লেতো ই পুৰা এই ঘূৰি চুৰি বেট তেৰ ভাঙি দিব। কিছুমান কথা এনেকুৱা মানুহে জেগা লৈ বহুত কনষ্টেণ্ট বুলি ভাবে। দাদাই যিটো স্পেচত কৰিছে, ফাৰ্ষ্ট ফ্ল'ৰত আপোনালোকে থাকে, ছেকেণ্ড ফ্ল'ৰত ভাড়া, তাৰ ওপৰত এখন সৰুকৈ ফাৰ্ম, একদম সৰুকৈ 30টা ছাগলী মেক্সিমাম আপোনাৰ কিমান হৈছিলে এতিয়ালৈকে? আগতে 45 মান আছে, এই বুঢ়া বিলাক যে আছিল 45 লৈকে এইটো ইয়াত হৈ গৈছিলে। এনেকে অলপ কষ্ট হৈছে, সেইকাৰণে বিক্ৰী কৰি দিলো। পোৱালি একবাৰ মোৰ 15টা নে 16টা আছিল, পুৰা একদম বগা হৈ থাকে পোৱালি। এতিয়াই দিব নহয়, আৰু এই 2টা মানে দিব, 3টা মানে এইকেইদিনতে।
ওকে এটা পোৱালি ক্ষেত্ৰত ওলাইছে যে কথাটো কৈ থওঁ ছাগলী কিমান মান পোৱালি দিয়ে চবে মানে এটা কনফিউজন থাকে বিটেলৰ পোৱালি কথা কওকচোন আপুনি বিটেলে নতুনতে যিটো ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইমত এটাই দিয়ে কিন্তু মোৰ তাত এটাই মাত্ৰ ফাৰ্ষ্ট টাইমাৰ দুটা দিছে এইটো কেতিয়াবা কিমান মাহত আহে পোৱালি প্ৰথম ছাগলী বিটেলেতো 8 মাহ 9 মাহত হিটত আহে কিন্তু বেয়া হৈ যায় ছাগলীটো হিটত ডাঙৰ নহয় পিছত গতিকে মোৰ মতে 2 দাঁত হোৱাৰ পিছত 14 মাহ মান বয়স হ'লে ক্ৰছ কৰাব লাগে তাৰপিছত 5 মাহ তাৰপিছত আপুনি ছাগলী হেল্থ ভালে থাকিলে 3 মাহ মান পিছত আকৌ হিটত আহিব আৰু কিছুমানে যে কয় 6 মাহত দিয়ে কি বছৰত দিব এই মিছা কথা নহয় আপুনি মেক্সিমাম 15-16 মাহ ধৰি চাওক দুটা লেকটেশ্যন পোৱাৰ কাৰণে দুটা লেকটেশ্যন পাব আৰু এবাৰ যদি দুটা দিয়ে এবাৰ এটা দিয়ে আৰু কোনো ছাগলী নন ষ্টপ দুটাই দিয়ে আৰু তিনটাও দিয়ে মোৰ তাত 3টা দিয়েও আছে এটা আৰু তাৰ আগৰবাৰ এটা দিছিল দি নেক্সট বাৰ 3টা দিছিল এনেকুৱা আৰু ইবাৰ বাৰ কেইটা দিয়ে এইটো নাজানো দেখিলে গম পায় কেইটা দিয়ে পেটটো ডাঙৰ হৈ যায় না বেছি দিলে আৰু কিছুমান ছাগলীৰ পেটটো একদম সৰু কিন্তু দুটা বাচ্চা দি দিয়ে গমেই নাপায় এতিয়া মেইন কথা হ'ল মই যেটো আপোনাক কৈছিলোঁ যে মই যেটো ক'বলৈ বিচাৰিছিলোঁ যে জেগাটো কেতিয়াও কনষ্টেণ্ট হ'ব নোৱাৰে আপুনি যদি ভালকৈ মেনেজ কৰে দাদাই খুব ধুনীয়াকৈ মেনেজ কৰিছে আৰু দাদা যদি এতিয়া কোনোবাই আৰম্ভ কৰিম বুলি ভাবে তেওঁ এতিয়া কেনেকুৱাকৈ ছাগলী আৰম্ভ কৰিলে লাভ হ'ব কি তেওঁ আৰম্ভ কৰিব লাগিব আপোনাৰ মতে আপুনি যেটো অভিজ্ঞতা ধৰক বিটেল পোহেতো বিটেলে পোহাও বিটেল পুহিব নকওঁ বিটেলো পুহিব পাৰে বিটেলৰ লগত কিন্তু এই বহুতে যে কয় দেশী ছাগলী আৰু এই বিটেল মতা আনি এইটো মিছা কথা এইবিলাক ভাল নহয় কিয়নো দেশী ছাগলী বহুত সৰু আৰু বিটেলৰ বাচ্চাটো ডাঙৰ বাচ্চাটো হোৱাৰ হ'ব ধুনীয়া হ'ব 10 দিন মান বিৰাট ধুনীয়া হৈ থাকিব তাৰপিছত আপোনাৰ যদি গাখীৰ আছে তো গাখীৰ যদি নাই ছাগলীগিলা বহুত বেয়া হৈ যায় আৰু মৰে ভাল নহয় গতিকে F2 F1 এনেকুৱা ধৰণৰ মাইকী হ'লে ভাল তাৰ লগত বিটেল কৰালে ভাল হয় বা দেশীৰো বহুত গাখীৰ দিয়া হ'ব লাগিব নহ'লে বেয়া হৈ যায় আৰু সেই দেশী ছাগলী পিয়ৰ দেশী বিটেলৰ দৰে ক্ৰছ কৰাই পোৱালীকেইটা কিনা গাখীৰ খুৱাই আপুনি বিক্ৰী কৰিব লাগিলে নহ'ব কিন্তু সেইমতে ৱেইট গেইন নকৰে নহয় দেশীৰতো গুণটো বেছিয়ে থাকব না নহ'ব আপোনাৰ গাখীৰৰ দাম আছে 60 টকা লিটাৰ ডেইলি আধা লিটাৰকে গাখীৰ খাব এটা ছাগলী 3 মাহ মান খাব কথা আছে আপুনি গাঁৱততো কিমান দেশী ছাগলী 2000 2500 3000 তাতকৈ বেছি নিদিয়ে আৰু বিটেল বুলি কোনোবাই দেখাত ধুনীয়া পাই কিনিব পাৰে কিন্তু বাকীটো আৰু ওজনত বিশেষ একো নহয় ফৰক নপৰে খালি কাণকেইখন অলপ দীঘল হ'ব গতিকে F2 F1 এনেকুৱা হ'লে ভাল এতিয়া মেইন বেমাৰ আপুনি কি পাইছে এনেকুৱাকৈ যেতিয়া পালন কৰিছে মই এইবিলাকত বহুত চিনচিয়াৰ ভেকচিন পুৰা দিওঁ গতিকে মই ভগৱানৰ কৃপাত একো বেমাৰ পোৱা নাই খালি কেতিয়াবা ধৰক জ্বৰ উঠে যত চবৰে উঠে জ্বৰ উঠিলে জ্বৰৰ ট্ৰিটমেণ্ট কৰোঁ বা যোনে পোহে এই ডক্তৰক মাতিও কৰিব পাৰিব আৰু বাকী কেতিয়াবা ঘাঁ চাহ হয় এনেকুৱা ঘাঁ হ'লে কিছুমান ঘাঁ নিজে ভাল হৈ যায় আৰু কিছুমান ঘাঁটো হোৱাৰ পিছত নুশুকালে এণ্টিবায়'টিক মাৰি দিব লাগে দিলে শুকাই যায় আৰু ঘাঁটা সেই বাকী ধৰ মহামাৰী জাতীয় মানে যেনেকৈ PPR এই এণ্টাৰটক্সিন ET এইবিলাক মোৰ তাত নহয় মানে মই ভেকচিন মাৰোঁ তাৰমানে পোৱালীবিলাকক ভেকচিন আফটাৰ 4 মান্থ দিমতো দিয়াৰ লগে লগে নিয়মতেতো 3 বছৰ নিদিলেও হয় কিন্তু ভেকচিনটো পেলাই দিব লাগে বুলি বাকী ছাগলীকেও মাৰিয়ে দিম আজি আপোনালোকক দেখালোঁ যে গুৱাহাটী টাউন নহয় গুৱাহাটী মহানগৰৰ মাজমজিয়াত দাদাই খুব ধুনীয়াকৈ কৰি আছে চটৰ ওপৰতে মানুহে কৰো বুলি ক'লে জেগালৈ কনষ্টেণ্ট হ'ব নোৱাৰে বা ফাইনেন্সিয়েল ক্ষেত্ৰতো আপুনি কিমান বহুত টকালৈতো আৰম্ভ কৰা নাছিল ইয়াৰ পইচাই বহুত টকা নাই এটাই ঘৰ বনাইছে এইটো ঘৰ মানে মোৰ ষ্ট'ৰ ৰুম টাইপ বনাইছিলোঁ তাৰপিছত তাৰ মন গ'ল ছাগলী নেটেহে দিছোঁ বা এইটো মানুহ বাঁহেদিও কৰিব পাৰে এতিয়া চহৰততো আৰু বাঁহেদি মানুহতো অসম্ভৱ হৈ যায় না চ' মানে এটাই বস্তু দাদা আজি মই কৰি দেখুওৱা উদ্দেশ্য যিকোনো জেগা কনষ্টেণ্ট হ'ব নোৱাৰে বা পইচাটো কনষ্টেণ্ট হ'ব নোৱাৰে কৰিলে বা ইচ্ছা থাকিলে এনেকৈ শিকি লৈ কম জেগাত শিকি লৈ আপুনি দাদাই যিটো প্লেন কৰিছে লাহে লাহে এতিয়া বেলেগ এটা জেগাত গাঁৱত লৈছে জেগাটো তাতে গৈ পিনি দাদা এতিয়া ডাঙৰকৈ আৰম্ভ কৰিব আৰু তেতিয়া আমি দেখুৱাবলৈ আহিম তেতিয়া মানে পুৰা মজা লাগিব দেখুৱাই ধন্যবাদ থাকিল দাদা আৰু এইখিনি আপুনি সময় দিয়াৰ বাবে আৰু মই গুৱাহাটী আহিছিলোঁ চ' এইখিনি দেখালোঁ আপোনালোকক আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি যাবলৈ নাপাহৰিব আৰু যদি ইউটিউবত চাই চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ফাৰ্মিং লাইনৰ বিভিন্ন ধৰণৰ ভিডিঅ'ৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ দাদা থেংক ইউ